এই সুদা গছডালত কি কৰি ফাইনেল কি ফাইনেল এই ফাইনেল এইডাল হয়তো ফাইনেল ফাইনেল নাম কিয় নাম বুলি কৈছে এ নাই অ বৰ টেক্ট লাগি গৈছে হয় নাম বুলি কৈছে এ বৰ টেক্ট লাগি গৈছে নাম এ মই নানামো মই নামিবলৈ কৈছে নহয় নাম সি মহা জংগলখন লগাই দিম নাম ফাইনেল খেলিবলৈ নাম এইটো ফাইনেল ফাইনেল খেলাটো ওলাইছে কচোন কি কাৰণত ফাইনেল খেলিবলগীয়া হ'ল কি কবি কালি খুব দিলে দিলে কোনে দিলে কোনে দিব আৰু তিৰোতাই সেইটো কি ডাঙৰ কথা মোৰ লগততো মোৰজনী ডেইলি লাগি থাকে মোৰ মহামায়া বৰ সাংঘাতিক মোক পুৱা গধূলা সন্ধ্যা তিনি সন্ধ্যাই পিতেহে মই মানুহৰ আগত মাক উলিয়াব নোৱাৰা হৈ গৈছিলে একেবাৰে সেইটো একো ডাঙৰ কথা নহয় বুইছা মোৰজনীও নহয় কয় মোকো পিতা দুইটাই কিয় ওচৰ চুবুৰীয়াই গম নাপায় ওচৰ চুবুৰীয়া আহে আকৌ মোকহে গালি পাৰে সেই তোক গালি পাৰে মানে গালি পাৰে মানে মোক যেতিয়া তিৰোতাই ভিতৰত পিতে তেতিয়া ওলটাই মইহে গালি পাৰোঁ আৰু আজিৰ পৰা যদি এনেকুৱা কৰিবি তোৰ পিঠি মই ধুপধুপীয়া কৰি দিম গোলত একেবাৰে কঁকালৰ যোৰা লৰাই দিম মানুহবিলাকে ভাবে ওলটাই তিৰোতাক মইহে